আপনালোকে নিশ্চয় জানে যে মই এজন বাস্তু এক্সপার্ট হওয়ার লগতে এজন নুমেরোলজি অর্থাৎ সংখ্যাতত্ত্ব এক্সপার্ট। আজি মই সেই নুমেরোলজি লগত রিলেট করে আপনার এই 2022 বর্ষটো আহিবলগা 2022 বর্ষটো কেন ধরনের যাব সেই বিষয়ে আজি আপনার আলোচনা করি। বন্ধুসকল, প্রথমে আমি আলোচনা করো আহক যে যিসকল ব্যক্তি মাহৰ 1 তারিখে 19 তারিখে আর 19 তারিখ আর 28 তারিখে জন্ম হয়েছে অর্থাৎ 1, 10, 19 আর 28 তারিখে যিসকল ব্যক্তি জন্ম হয়েছে তেওঁলোকৰ এই বছরটো কেনে যাব। যিসকল ব্যক্তি 1 তারিখে 10 তারিখে 19 তারিখে 28 তারিখে জন্ম হয় তেওঁলোকৰ মূলাঙ্ক হয় 1 অর্থাৎ ড্রাইভার নাম্বার হয় 1। 1 হৈছে নুমেরোলজিত কিং নাম্বার অর্থাৎ সূর্য নাম্বার বুলি ধরা হয়। তেওঁলোকৰ স্বভাৱবিলাক কেনে ধৰণৰ হয়? তেওঁলোকৰ স্বভাৱ হ'ব জেদি হ'ব, সাহসী হ'ব, তেজস্বী হ'ব, তেওঁলোকে কারো আন্ডাৰত কাম কৰি ভাল নাপাব আৰু তেওঁলোকে সদায় নিজে স্বাধীনভাৱে কাম কৰি ভাল পাব, নতুন নতুন ঠাই ঘূৰি ভাল পাব, নতুন বন্ধু বনাই ভাল পাব, মশলাযুক্ত জ্বলা আৰু মাছ মাংস খাই বেছি ভাল পাব এওঁলোকে। তাৰোপৰি এওঁলোকৰ ইগোটো খুব বেছি হ'ব বা জেদ ভাৱটো খুব বেছি হ'ব আৰু এওঁলোকে যেতিয়া কাম কৰিব বহুত পৰিশ্ৰম কৰিব পাৰে। তাৰোপৰি এওঁলোকে টাৰ্গেট অৰিয়েণ্টেড কাম কৰি ভাল পায়। এওঁলোকৰ কাৰণে এটাই এডভাইচ থাকে যে যিমান পাৰে ইগোটোক কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰক বা ইগোটো চাইড ৰাখি কাম কৰিব, আপোনাৰ সফলতাৰ ক্ষেত্ৰত কোনো বাধা নাই। তেতিয়া বন্ধুসকল, এওঁলোকৰ শুভ সংখ্যা হয় 1, 5, 6 আৰু 9 আৰু এওঁলোকৰ অশুভ সংখ্যাটো হৈছে 8 আৰু এওঁলোকৰ শুভ বাৰকেইটা হৈছে সোমবাৰ, মঙলবাৰ আৰু বুধবাৰ আৰু একেবাৰে এভইড কৰি চলিবলগীয়া বাৰটো হৈছে শনিবাৰ। এওঁলোকৰ শুভ ৰং হৈছে হালধীয়া, সেউজীয়া আৰু ৰঙা ৰং। বন্ধুসকল, এতিয়া আলোচনা কৰোঁ আহক যে 2022 বৰ্ষটো এওঁলোকে কেনেধৰণে যাব। বন্ধুসকল, 2022 বৰ্ষটো যদি আমি কেলকুলেট কৰোঁ তাত 3টা 2 আছে। 3টা 2 যদি আমি প্লাছ কৰোঁ তেতিয়া নুমেৰোলজি হিচাপত 6 চাম ওলায়। 6 ওলালে 6 হৈছে ভেনাছ অৰ্থাৎ শুক্ৰ, অৰ্থাৎ এই বছৰটো ফিমেল এনাৰ্জি বৰ্ষ অৰ্থাৎ মহিলাসকলৰ কাৰণে বিশেষ হ'ব। এই বছৰটো মহিলাৰ বছৰ বুলি ক'ব পাৰে। বন্ধুসকল, এতিয়া আলোচনা কৰোঁ আহক যে এওঁলোকৰ কেৰিয়াৰ এই বছৰ কেনেধৰণে যাব। বন্ধুসকল, যিসকলে চাকৰি কৰে তেওঁলোকৰ এই বছৰটো অত্যন্ত শুভ, তেওঁলোকৰ পদোন্নতি যোগ আছে, তেওঁলোকৰ চেলাৰী ইনক্ৰিমেণ্ট হ'ব পাৰে। তাৰোপৰি তেওঁলোকে নিজৰ কৰ্মক্ষেত্ৰত নিজৰ বছ বা নিজৰ উচ্চ অধিকাৰীসকলক প্ৰশংসা লাভ কৰিব। তাৰোপৰি তেওঁলোকৰ কাৰণে এটা এডভাইচ দিয়া হৈছে, যিমান পাৰে নিজৰ মহিলা সহযোগীসকলৰ লগত মিলিজুলি কাম কৰিবলৈ চেষ্টা কৰক, তেওঁলোকৰ ছাপৰ্ট লওক, তেতিয়া তেওঁলোকৰ কেৰিয়াৰ অতি ভাল হ'ব। তাৰোপৰি যিসকলে চাকৰিৰ আশাত আছে বা চাকৰিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ এই বছৰটো ভাল হ'ব, তেওঁলোকৰ নিজৰ মনে বিচৰা চাকৰি তেওঁলোকৰ লাভ হ'ব। আৰু যিসকল ব্যক্তি বিজনেছ কৰি আছে তেওঁলোকৰ কাৰণে বিশেষকৈ এই বছৰটো অত্যন্ত শুভ, তেওঁলোকৰ বিজনেছত বহুত লাভ হ'ব, টকা পইচা তেওঁলোকৰ ছেভিংছ হ'ব, লগতে তেওঁলোকে যদি বিজনেছটো এক্সপাণ্ড কৰিব বিচাৰে তেতিয়াও তেওঁলোক সফল হ'ব। বন্ধুসকল, বিশেষকৈ এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী, টেক্সটাইল ইণ্ডাষ্ট্ৰী, পাৰফিউম, জুৱেলাৰী বা আপোনাৰ আৰ্ট, মিউজিক এইবিলাকৰ ক্ষেত্ৰত যিসকল ব্যক্তি জড়িত হৈ আছে তেওঁলোকৰ কাৰণে এই বছৰটো অত্যন্ত শুভ, তেওঁলোকে শুভফল লাভ কৰিব। বন্ধুসকল, এতিয়া আলোচনা কৰোঁ আহক শিক্ষাৰ্থীসকলে এই বছৰটো কেনেধৰণে যাব। যিসকল ব্যক্তি 1 তাৰিখে বা 10 তাৰিখে বা 19 তাৰিখে বা 28 তাৰিখে জন্ম হৈছে তেওঁলোকৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত এই বছৰটো অত্যন্ত শুভ, তেওঁলোকে পৰীক্ষাত বা এক্সামত ভাল ৰিজাল্ট কৰিব পাৰিব, তেওঁলোকৰ মনোকামনা পূৰণ হ'ব। যদি তেওঁলোকে উচ্চ শিক্ষা ল'বৰ চেষ্টা কৰে সেই ক্ষেত্ৰত তেওঁলোক সফল হ'ব, বিদেশ ভ্ৰমণৰ সুযোগ পাব পাৰে। বন্ধুসকল, এতিয়া আলোচনা কৰক তেওঁলোকৰ স্বাস্থ্যৰ বিষয়ে। এই বছৰটো তেওঁলোকৰ স্বাস্থ্য মধ্যমভাৱে যাব। এওঁলোকৰ বিশেষকৈ পেটৰ লগত জড়িত বা চকুৰ লগত জড়িত বা মূৰৰ বিষৰ দৰে সমস্যা হ'ব পাৰে। যিমান পাৰে খোৱা লোৱাৰ যতন ৰাখক, মাছ মাংস মছলা অলপ কমকৈ খাওক, এলকহল নল'ব যিমান পাৰে, এভইড কৰিবলৈ চেষ্টা কৰক আৰু যোগা কৰক, মেডিটেশ্যন কৰক, আপোনালোকৰ নিশ্চয় স্বাস্থ্য ভালে থাকিব। বন্ধুসকল, ইয়াৰ পিছত আমি আলোচনা কৰোঁ আহক লভ আৰু ৰিলেশ্যনশ্বিপৰ বিষয়ে। এই বছৰটো যিসকল ব্যক্তি ৰিলেশ্যনশ্বিপত আছে তেওঁলোকৰ এই বছৰটো অত্যন্ত শুভ, তেওঁলোকৰ কাৰণে ভাল। যিসকল দাম্পত্য জীৱনত আছে তেওঁলোকৰ কাৰণে এই বছৰটো ভাল, তেওঁলোকৰ সম্পৰ্কবিলাক গভীৰ হ'ব, মধুৰ হ'ব, তেওঁলোকৰ মাজত প্ৰেম ৰোমেঞ্চ ইত্যাদিবিলাক বৃদ্ধি পাব। কিন্তু এটা কথা সদায় মনত ৰাখিব যে যিমান পাৰে নিজৰ মহিলা সহযোগী অৰ্থাৎ গাৰ্লফ্ৰেণ্ডো হ'ব পাৰে, ৱাইফো হ'ব পাৰে, তেওঁলোকৰ লগত তেওঁলোকক ৰেচপেক্ট দিয়ক, তেওঁলোকৰ লগত বাদ বিবাদ নকৰিব, কাজিয়া নকৰিব আৰু ইগোটোক ছাইড কৰি
কাম করার চেষ্টা কর, নিজের ইগোটো রিলেশনশিপের মাজলে আহিব নিদিব, তেতিয়া আপনার রিলেশন ওকে থাকিব, কোনো ধরনের প্রবলেম আপনি নাপায়। তারপর এই বছরটাই আপনার কারণে যথেষ্ট সুখ সমৃদ্ধি, টাকা পয়সা লই আছে, আপনি মনে বিচরা ঘর, মনে বিচরা গাড়ি, মনে বিচরা ঠাই এখন ফুবলে যাওয়ার ইচ্ছা আপনাদের এই বছর পূর্ণ হবে। ওভারঅল এই বছর আপনার বর্ষ নাম্বার এক, যখন এই বছর অত্যন্ত শুভ তেওঁলোকৰ কাৰণে এই বছরতে নতুন নতুন সুবিধা, টাকা পয়সা আর তেওঁলোকৰ কাৰণে অপরচুনিটি লো আহ। বন্ধুসকল, এই বছরটো আপনাদের কারণে শুভ সংখ্যা হব এক, পাঁচ আর ছয়। আর আপনাদের কেটামান রিমেডি করব লাগবে, সেইকটা রিমেডি হয়েছে যে আপনাদের যিকোনো শুভকামত যাওতে এখন বগা রুমাল বা বগা ড্রেস পরিধান করে যাব। আর শুক্রবার দিন সর সর লালী মিঠাই খুব বা আপনি আইসক্রিম খুব, তারপরে আপনাদের বৃদ্ধ মহিলা যিমান পারে সহায় করব, শনিবার যিমান পারে নন ভেজ খাবলে এড়িয়ে দিয়ক, আর শনিবার দিন অ্যালকোহল নলব, শুভকাম নকরব, ডার্ক কালার কাপড় নিপিন্ধ করব, আপনাদের কারণে বছরটা ভালো যাবে। বন্ধুসকল, আশা করছো আপনাদের ভিডিওটি ভালো লাগিছে। মূর আহবলগা ভিডিওকটা মানে আপনাদের দুই তিন চারি পাঁচ ছয় সাত আর আট আর ন মূলাঙ্কর ব্যক্তি সকল 2022 বর্ষটি কেন ধরনের যাব সেই বিষয়ে আলোচনা করি। আজিলে মূল ভিডিওটি ইয়াতে সামরণি মারিছো, ধন্যবাদ।